কবিতার শিরোনাম তোমার অপেক্ষাত, কবি সাদ্দাম হুসেইন। মই বুঝিব পাৰিছো যে মই লাহে লাহে মৃত্যুৰ ফালে আগুৱাই গৈ আছো। অৱশ্যে জীয়াই থকাৰ অলপো আশা মোৰ মাজত নাই। মোৰ সকলোবোৰ সপোন এটি এটি কৰি ভাঙি গ'ল। মোৰ শেষ সম্বল আছিলা তুমি, তুমি গুচি গ'লা মোক এৰি। মই কোনোদিনেও কল্পনা কৰা নাছিলো যে তুমি মোক এৰি থৈ গুচি যাবা। তুমি মোক কৈছিলা যে তুমি মোক ঘৃণা কৰা, কিন্তু কিয়? মই কি এনেকুৱা ভুল কৰিলো তোমাৰ ওচৰত যিটো কাৰণে তুমি আমাৰ সম্পৰ্কটো এনেকৈ ভাঙি দিলা? মোৰ ভুলবিলাক কি ইমানেই ডাঙৰ, সেইবিলাক কি শুধৰাই ল'ব নোৱাৰিনে? মইতো একমাত্ৰ তোমাকে ভাল পাইছো। কোনো স্বাৰ্থ নাছিলে মোৰ ভাল পোৱা। মোৰ ভাল পোৱাটো কি ইমানেই তুচ্ছ হৈ গ'ল তোমাৰ ওচৰত? জানা, মই নহয় বহুত চেষ্টা কৰো তোমাক এৰি সুখত থকাৰ, কিন্তু তোমাক পাহৰিবৰ কাৰণে মই যিয়ে কৰিব যাওঁ তাতেই অকল তোমাকে বিচাৰি পাওঁ। আৰু মই আকৌ তোমাক হেৰুৱাৰ বিষাদত কাতৰ হৈ উঠো। মোৰ কথাবিলাক চিনেমাৰ ডায়লগৰ নিচিনা লাগি আছে ন? মই যে প্ৰতি মুহূৰ্তই এই চিনেমাৰ অভিনয় কৰি গৈ আছো। তোমাক এৰি মই সঁচাই আৰু নোৱাৰিছো জীয়াই থাকিব। মই এতিয়াও তুমি গুচি যোৱাৰ বাট